গুড মৰ্ণিং কুমৰাকচলং আমাৰ ৰাতিপুৱা লাইফলে মই লাইফ আহি আছোঁ গুৱাহাটীৰ পৰা আমাৰ গুৱাহাটী বিপণীখন হৈছে বেলতলা ৱাৰলেছ কেফচি জাষ্ট অপজিট ট্ৰিনিটি স্কুৱেৰ আৰু হস্পিটেলৰ ওচৰত মেক্স মাৰ্কেট বুলি এখন বহিছে ইযোৰ হৈছে খুব ধুনীয়া পদ্মিনীত কেঁচাপাত বোৱা আৰু আজি আমি অকণমান ৰাতিপুৱা কৈ আহিলোঁ কিয় ধেমাজিৰ পৰা আমাৰ আৰু ষ্ট্ৰকো আহিলে বহুতখিনি তাৰপাছত আকৌ লাইফটো কৰি থৈ দিওঁ যিহেতু শনিবাৰ অকণমান ৰাছো থাকে বা অনলাইনতো এতিয়া পূজাৰ সময় অনলাইনটো যাতে আপোনালোকেও নিজৰ মন পচন্দৰ কাপোৰযোৰ বাছি কৰি সোনকালে ল'ব পাৰে এইযোৰ হৈছে খুব ধুনীয়া পদ্মিনীত কেঁচাপাত বোৱা ইয়াৰ দাম হ'ব 3050 টকা ৰেডি টু ৱেৰ হৈ আছে মই দেখুৱাম বুলি ভাবিছোঁ তাই লৈ গৈ আছে মুগা কাপোৰ ক'ত গ'ল আৰু এইযোৰ হৈছে পিয়নুনি খুবেই ধুনীয়া যোৰা আৰু এই পিয়নুনি এভাৰগ্ৰীণ ডবোৱা মৰা ৰটো গুচাই দিয়া এইটো গুচাই দিয়া এইযোৰ আপোনালোকে ল'ব পাৰিব 4500 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ 4500 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়নুনি ডবোৱা মৰা যিটো আমাৰ সদায় এভাৰগ্ৰীণ ডিজাইন বুলি আমি ক'ব পাৰোঁ এনেই কা নহয় লাইভ কৰিবলৈ আৰম্ভ কৰিলেহে কাটো আৰম্ভ হয় কিয় জানো ইয়াৰ দাম হৈছে 4500 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ নুনিৰ যোৰা ডবোৱা মৰা আৰু যিটো সদায় আমাৰ এভাৰগ্ৰীণ ইয়াৰ দাম হৈছে 4500 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ আৰু মুগা আমি দেখুৱাম কেইটামান এইকেইটা মুগা এই লৈ বলচোন তালৈকে হেৰি কোনে আহিব লাইফত আৰু কটন নুনি হোৱাইটত কেইবাযোৰো আছে আমি দেখুৱাব লৈছোঁ ভাবিছোঁ যে আলহী নাহোঁতে আৰম্ভ কৰিম কিন্তু ৰাতিপুৱাতকৈ ৰাতিপুৱা আমাৰ ভণ্টি এগৰাকী আহিলে হোৱাইট কটন নুনিৰ কাৰণে তাই লৈও গ'ল বাৰু আৰু তথাপিও আছে কেইযোৰমান এইযোৰ পিয়ৰ টচৰ এইযোৰ হৈছে পিয়ৰ টচৰ খুবেই ধুনীয়া যোৰা আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব 7800 টকাত 7800 টকা ৰেডি টু ৱেৰ নাই কিন্তু 7800 টকা ৰেডি টু ৱেৰ নাই খুবেই ধুনীয়া এইযোৰা 7800 টকা পকোৱা কৰি থৈ দিয়া হ'ব কিন্তু বাকী চিলোৱাটো নিজে চিলাব লাগিব এইযোৰ হৈছে পিয়ৰ মুগাৰ খুব ধুনীয়া কিং খাপ ডিজাইনৰ আৰু এই চিম্পল গহীন যোৰা আপোনালোকে ল'ব পাৰিব 32500 টকাত আৰু আজি স্পেচিয়েলি আমাৰ ধেমাজি ডিব্ৰুগড় আৰু গুৱাহাটীত আমাৰ তিনিখন বিপণীতে ব্লাউজ পিচো খুব ধুনীয়া কিন্তু তিনিখন বিপণীতে আপোনালোকে মুগাৰ স্পেচিয়েল চেল ল'ব পাৰিব পূজাৰ কাৰণে স্পেচিয়েল মুগাৰ চেল ইয়াৰ দাম হ'ব 32500 টকা আৰু এইযোৰ অৰ্ডাৰী কিন্তু এইযোৰ অৰ্ডাৰী ইয়াতে গুৱাহাটীতে বাইদেউগৰাকীয়ে অৰ্ডাৰী কৰা আৰু ইয়াৰ দাম হ'ব 33500 ৰুপিজ ইয়াত গোটেইখিনি হাতেৰে কৰিবলগীয়া আছে 33500 ৰুপিজত এইটো উল্টা হৈছে হেৰি ব্লাউজ পিচটো 33500 ৰুপিজত কাকলি বাইদেউ গুড মৰ্ণিং জয়া বৰা বাইদেউ গুড মৰ্ণিং মামণি বাইদেউ গুড মৰ্ণিং এইখন আছে মেখেলাখন হৈ যাব হৈ যাব আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ খুবেই ধুনীয়া যোৰা এৰি আৰু হামাম কালাৰত কৰা চিম্পল গহীন কাপোৰযোৰ ধুনীয়া আৰু এইযোৰাও ল'ব পাৰিব 33000 ৰুপিজত 33000 ৰুপিজত এইযোৰা ল'ব পাৰিব আৰু আমাৰ কাংকান গুৱাহাটীৰ যদি লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নপাহৰিব আমি বৰ্তমান মই লাইভ আহি আছোঁ গুৱাহাটীৰ পৰা আৰু ধেমাজিটো লাইভ আহিব চাগে 11:30 বজাত আমি আজি অলপ সোনকালে সোনকালে মানে হৈ যাব গুৱাহাটী হিচাপত আমি বহুত বেছি সোনকালে আহিলোঁ আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ মুগাৰ যোৰা আৰু এই পিয়ৰ মুগাৰ যোৰা একদম ব্ৰাইট সৰিয়হ ফুলীয়া য়েল্ল' কালাৰেদি কৰা মেখেলাখন হেভি যেনেকৈ আমাৰ আগৰ দিনতে আছিলে এতিয়া ধৰক আমি চব ইকুৱেল কৰোঁ কিন্তু আগতে কেনেকুৱা আছিলে আগতে মেখেলাখন হেভি হ'ব চাদৰখন মানে কম ফুল থাকে আৰু তাকো আকৌ আগফালৰ যিটো আমি গুজোঁ সেইটো কম থাকে পিছফালৰ আঁচলটো বেছিকৈ থাকে আৰু এইযোৰ খুব ধুনীয়া ইয়াৰ দাম হ'ব 36000 ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি পাঁচকত ইয়াৰ দাম হ'ব 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ 2200 টকাত ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব য়াস্মিন ৰহমান বাইদেউ গুড মৰ্ণিং আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ খুব ধুনীয়াকৈ 2200 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ নকৰাকৈ প্ৰণতি তালুকদাৰ বাইদেউ গুড মৰ্ণিং সকলোকে গুড মৰ্ণিং আমাৰ ৰাতিপুৱা লাইফলৈ এইযোৰ হৈছে কটন নুনি 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব 2200 টকাত ল'ব পাৰিব বগা কটননিবোৰ দি দিবচোন সোনকালে পিছফালে কথা কৈ নাথাকিব নে এইযোৰ হৈছে কটননি 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ যাব
এজুৰিছে কটননি 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ আৰু আমাৰ যিখন গুৱাহাটীৰ বিপণীখন আছে বেলতলা ৱাৰলেছ কেপছে জাষ্ট অপজিট আৰু আপোনালোকে -1 লিফ্টেদি আহিব পাৰিব আৰু লিফ্ট আছে পাৰ্কিঙো আছে অসুবিধা নহয় এতিয়া বগা ফুলৰ টচৰ আছে বাইদেউ এজুৰি হৈছে কটননি খুব ধুনীয়া হোৱাইটত 2200 টকাত ল'ব পাৰিব যিসকলে আমাৰ কাংকান লাইভ চাই ভাল পাইছে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব প্লিজ এজুৰি হৈছে কটননি নহয় এইযোৰ কটন কেঁচা পাটৰ খুব ধুনীয়া হেভি যোৰা আৰু এই কটন কেঁচা পাটৰ হেভি নহয় এইটো ভুল আছে তোৰ হেভি যোৰা আপোনালোকে ল'ব পাৰিব 3200 টকা ৰেডি টু ৱেৰ নকৰাকৈ 3200 টকা এইটো চাইড কৰি দিছোঁ বিকি কটন কেঁচা পাটো আৰু এইযোৰ হৈছে কটননি ইয়াৰ দাম হ'ব 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ কিবা যদি আপোনালোকে ল'বলৈ ভাবিছে বা গিফ্ট কৰিম বুলি ভাবিছে ডাইৰেক্ট আপোনালোকে আপোনালোকৰ গিফ্ট কৰিবলগীয়া ঠাইলৈ আপোনালোকে এড্ৰেছ দি এনেকৈ প্লেচমেণ্ট কৰিব পাৰিব বা মুগা চিম্পল 30,000 ভিতৰত পাম নেকি গুণা এণ্ড ফিগাৰ থকা নালাগে নাপাবা নেকি এইযোৰ হৈছে কটননি ইয়াৰ দাম হ'ব 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ দেখা আপুনি মই এইটো হেৰি কৰিছোঁ বেছি কৰিছে মই কোনো চাপৰকে দিবলৈ এইযোৰ হৈছে কটননি 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ সদায় ইমানটো লেভেলৰ যে দিবলৈ ইয়াৰ দামো হৈছে কটননি 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ খুব ধুনীয়া এইযোৰ হৈছে কটননি 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব 2200 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে খুব ধুনীয়া আৰু আমাৰ গুৱাহাটী নম্বৰ হৈছে 9100114647 এইযোৰ হৈছে পিয়'ৰ নুনি আৰু এই পিয়'ৰ নুনিযোৰা ৰেডি নকৰাকৈ আজি ছেটাৰডে চেলত ল'ব পাৰিব 4000 ৰুপিছত 4000 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়'ৰ নুনি ইয়াৰ দামো হ'ব 4000 টকা ৰেডি টু ৱেৰ নকৰাকৈ আৰু আমাৰ গুৱাহাটী বিপণীৰ নম্বৰ হৈছে 9100114647 4000 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ নকৰাকৈ কি খবৰ ভাল বহুত দিনৰ মূৰত আপোনালোকৰ লাইভ চাইছোঁ লগতে আগতীয়াকৈ দুৰ্গা পূজাৰ শুভেচ্ছা থাকিলে আপোনালোকলৈ থেংক ইউ বহুত বহুত ধন্যবাদ আৰু এইযোৰ হৈছে কটন টচত 4200 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন টচৰ খুব ধুনীয়া যোৰা আৰু ঘিচা আৰু এৰিৰে ফুল কৰা এই ধুনীয়া যোৰা থাকিব 4200 টকা জ্যোতি গুড মৰ্ণিং 4200 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন টচৰ 4200 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ কিন্তু নাথাকিব 4200 টকা 4200 টকা স্বপ্না দাস বাইদেউ গুড মৰ্ণিং ৱাও চ' বিউটিফুল থেংক ইউ এইযোৰ হৈছে কটন টচত 4200 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ কিন্তু নাথাকিব 4200 টকা এইযোৰ হৈছে কটন কেঁচা পাটৰ আৰু এই কটন কেঁচা চৰি কটন নুনি যোৰা ল'ব পাৰিব 2200 টকাত ৰেডি টু ৱেৰ কিন্তু নাথাকিব 2200 টকাত ল'ব পাৰিব মুগা চিম্পল ব্ৰকেটত আছে নেকি আছে বাইদেউ মুগা চিম্পল ব্ৰকেটত আছে আৰু এইযোৰ হৈছে খুব ধুনীয়া মই দেখুৱাই গ'লোঁ বাইদেউ এইযোৰ হৈছে কটন টচত 4200 টকা ৰেডি টু ৱেৰ কিন্তু নাথাকিব আৰু যিসকলে লাইভৰ পৰা চাই কিবা ল'ম বুলি ভাবিছে বা চিন্তা কৰিছে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব আমাৰ ধেমাজিতো যোগাযোগ কৰিব পাৰিব ডিব্ৰুগড়তো পাৰিব আৰু আমাৰ অল্টাৰনেটিভ যিবোৰ আমাৰ চেলৰ পূজাৰ হেৰি ইয়াৰ দাম হ'ব 4200 টকা আপোনালোকে কাংকান ডিফুৰ পৰাও ল'ব পাৰিব গুড মৰ্ণিং হেপী ৱাণ্ডাৰফুল ডে থেংক ইউ এইযোৰ হৈছে চিল্ক কটনৰ শাড়ী এইখন খুবেই ধুনীয়া আৰু লাইট ৱেইট ব্লাউজ পিচ প্ৰতি সকলোখিনিয়ে থাকিব ইয়াত অকণমানকৈ ঘিচা সূতা আৰু বুটা কৰা আছে ইয়াৰ দাম হ'ব 2600 টকা এইখনো হৈছে পূজা স্পেচিয়েল হোৱাইটত ৰেড কটন চৰি চিল্ক কটনৰ শাড়ী 2600 টকাত ল'ব পাৰিব খুবেই ধুনীয়া এইখন শাড়ী এইযোৰ হৈছে কটননি 2200 টকা ৰেডি টু ৱেৰ কিন্তু নাথাকিব 2200 টকাত ৰেডি টু ৱেৰ নাথাকিব বক্স ফুলৰ ননি নাই ধেমাজিতহে আছে গুৱাহাটীৰ পৰা লাইভ আহে নেকি আপুনি হয় এইকেইদিনটো গুৱাহাটীতে আছে বাৰু এইযোৰ হৈছে কটন ননি ইয়াৰ দাম হ'ব 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ কটন টচ ব্লেক হোৱাইট গিচা এৰি ৱৰ্ক হ'ব বাৰু চাইছোঁ এইযোৰ হৈছে পিয়'ৰ ননি আজি এইযোৰ ডিছকাউণ্ট কৰি 4000 টকাত ল'ব পাৰিব 4000 টকা ল'ব পাৰিব এইযোৰ হৈছে পিয়'ৰ ননি চৰি 4000 টকা ডিছকাউণ্ট কৰি এইযোৰা ল'ব পাৰিব
আৰু বৰ্তমান লাইভ আহি আছো গুৱাহাটীৰ পৰা আৰু ধেমাজিৰ পৰা লাইভ আহিব 11:30 বজাত আহিব চাগে এইযোৰ হৈছে পিয়নুনি খুব ধুনীয়া হেভি হেভি হ'লেও এইযোৰ আপোনালোকক 4,000 টকা দিয়া হৈছে বিশেষকৈ ছেটাৰডে ছানডে চেলত যিসকলে ল'ম বুলি ভাবি আছিলে আমাক যোগাযোগো কৰিব পাৰিব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 9101146547 এইযোৰ হৈছে কটনুনি ইয়াৰ দাম হ'ব 2,200 টকা ৰেডি টু ৱেৰ নথকাকৈ 2,200 টকাত ল'ব পাৰিব মাতু বৰুৱা গুড মৰ্ণিং 2,200 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়নুনি চিম্পুলত এইযোৰ 4,000 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ নথকাকৈ 4,000 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ নথকাকৈ এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ কটনুনি হোৱাইটত 2,200 টকা ৰেডি টু ৱেৰ নথকাকৈ ল'ব পাৰিব 2,200 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটনুনি পাজকত ইয়াৰ দাম হ'ব 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে কটনুনি এইটো তলতো টানি দেচোন পূৰ্ণিমা কটনুনি ইয়াৰ দাম হ'ব 2,200 টকা ব্লেকত কিন্তু ধুনীয়া কালাৰ কম্বিনেশ্যন 2,200 টকাত ল'ব পাৰিব বগাবোৰ দেখাই যোৱাচোন আগতে এইযোৰ হৈছে কটন নুনি ব্লেকতে ব্লেক ফুল্লি কৰা এইযোৰ কাপোৰ কিন্তু পিন্ধিলেহে ধুনীয়া দেখিব বুলি কোৱাটো দৰে হ'ব 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে কটন নুনি 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব 2,200 টকাত এইযোৰ হৈছে কটন নুনি 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ 2,200 ৰুপিজ হোৱাইটত কটন নুনি যিসকলে ল'ম বুলি ভাবি আছিলে চিন্তা কৰি আছিলে ল'ব পাৰে কটনুনি হোৱাইটৰ বেছি এভেইলেবল ষ্টক নাথাকে তাত বোৱাটো অলপ কম হয় আৰু একচুৱেলি বগা কটনুনি ব'বলৈ গ'লে মেইনটেনেঞ্চটো বহুত বেছি থাকে যিজন ৱেবাৰ্ছে ব'ব 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ এযোৰ হৈছে কটনুনি হোৱাইটত ধুনীয়া যোৰা 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব ৰেডি টু ৱেৰ নকৰাকৈ আৰু এইযোৰ হৈছে কটনুনি খুবেই ধুনীয়া 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব 2,200 টকা এইযোৰ হৈছে কটনুনি ধুনীয়া 2,200 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ নকৰাকৈ যিবোৰ হোৱাইট আছে মই হোৱাইটবোৰেই দেখুৱাই দিছোঁ কিয়নো হোৱাইটৰ কথা বহুতে কৈ আছিলে সেইকাৰণে হোৱাইটবোৰ দেখুৱাই দিওঁ তাৰপাছত তাৰ মাজতে আপোনালোকৰ যিটো পচন্দ হয় স্ক্ৰীনশ্বট লৈ 9101146547ত আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব হৈ যাব উঠাই দিয়া এইযোৰ হৈছে কটনুনি ধুনীয়া হোৱাইটত অৰেঞ্জ আৰু মেহেন্দি গ্ৰীণ ধুনীয়া কালাৰ কিন্তু ইয়াৰ দাম হ'ব 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ 2,200 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটনুনি 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব 2,200 ৰুপিজত ল'ব পাৰিব এইযোৰ হৈছে কটনুনি ধুনীয়া যোৰা 2,200 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব আৰু আমাৰ গুৱাহাটীৰ বিপণীখন হৈছে বেলতলা ৱাৰলেছ কেপচি জাষ্ট অপজিট ট্ৰিনিটি স্কুৱেৰ মেক্স মাৰ্কেটখন আছে গ্ৰাউণ্ড ফ্ল'ৰত আমাৰখন আছে ছেকেণ্ড ফ্ল'ৰ আৰু ছেকেণ্ড ফ্ল'ৰ হ'লেও 2,200 টকা একেবাৰে -1 লিফ্টেদি আহিব লাগিব ছেকেণ্ড ফ্ল'ৰ বুলি খোজকাঢ়িম বুলি আহি যায় কিন্তু অকণমান কষ্ট হয় আৰু সেইকাৰণে লিফ্টেদি আহিলে বেছি সুবিধা হ'ব আপোনালোকৰ 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে কটনুনি 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে কটনুনি 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব 2,200 ৰুপিজত ল'ব পাৰিব আৰু কাংকান গুৱাহাটীটো আপোনালোকৰ মনৰ পচন্দৰ হয়তো মিচিং কাপোৰো বহুতখিনি এভেইলেবল আছে কিবা যদি আপোনালোকৰ ইচ্ছা হয় বা কিবা দৰকাৰ হ'লে আপোনালোকে আমাৰ কাংকান ধেমাজি গুৱাহাটী ব্ৰাঞ্চতো আহি ল'ব পাৰিব ইয়াৰ দাম হ'ব 2,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে কটন টচৰ যোৰা এই কটন টচৰ যোৰাযোৰ ল'ব পাৰিব 4,200 টকা ৰেডি টু ৱেৰ নকৰাকৈ 4,200 টকা এইযোৰ হৈছে কটনুনি খুব ধুনীয়া য়েল্ল'ত ডাৰ্ক নেভি ব্লু কালাৰ 2,200 টকাত ল'ব পাৰিব এইযোৰা আৰু আজি কাংকান গুৱাহাটী কাংকান ধেমাজি কাংকান ডিব্ৰুগড়ত আমাৰ তিনিখন বিপণীতে মুগাৰ স্পেচিয়েল চেল আছে
আৰু মুগাৰ স্পেচিয়েল সেল দিয়াটো ইমান সহজ নহয়, তথাপিও আমি কাংকান পৰিয়ালে চেষ্টা কৰিছোঁ দিবলৈ, কিয়নো আমাৰ মুগাৰ ষ্টক আপোনালোকৰ কাৰণে বহুতখিনি বনোৱা হৈছে বা বনাই থোৱাও আছে। আৰু এইযোৰ হৈছে 2200 টকা, ৰেডি টু ৱেৰ নকৰাকৈ 2200 টকা, ৰেডি টু ৱেৰ নকৰাকৈ। অনিতা দাস বাইদেউ গুড মৰ্ণিং, গুৱাহাটীৰ পৰা হ'লচেল ল'ব পাৰি নেকি? হয় বাইদেউ, নিশ্চয় ল'ব পাৰিব, আমাৰ 3খন বিপণীৰ পৰাই হ'লচেল ল'ব পাৰিব, সেইটো লৈ একো অসুবিধা নহয় আপোনালোকৰ। ইয়াৰ দামো হ'ব 2200 টকা। এইযোৰ হৈছে চিল্ক কটনৰ ধুনীয়া যোৰা, এইযোৰা ল'ব পাৰিব 1800 টকা। আৰু এইযোৰা পিন্ধি খুব আৰাম পাব, ইয়াৰ মানে যিটো বাণী সেইটো পিয়'ৰ কটনৰ, খুব কমফৰ্ট। ইয়াৰ দাম হ'ব 1800 টকাত ল'ব পাৰিব, ৰেডি টু ৱেৰ নাথাকিব। কটন টচ ডাঙৰ ফুলত আছে নেকি বাইদেউ? কটন টচ ইমান ডাঙৰ ফুলত নাই, নহয় আছে চাগে, আজি দেখুওৱা হোৱা নাই বাৰু। এইযোৰ হৈছে চিল্ক কটনৰ, ইয়াৰ দাম হ'ব 1800 টকা। পূৰ্ণিমা, অঁ হেৰি চোন, মানে সেই নুনিযোৰ, ইয়াৰ দাম হৈছে 1800 টকা, ৰেডি টু ৱেৰ নকৰাকৈ। দে জলদি দে, মনীষা বৰ শ্ল' হৈছে। ইয়াৰ দাম হৈছে 1800 টকা, ৰেডি টু ৱেৰ ন। ভিডিঅ' কল এতিয়া হ'ব চাগে, কৰি চাওকচোন বাৰু, এতিয়া অকণমান মানুহ খালী আছে, এতিয়া পাৰা যাব। আৰু এইযোৰ হৈছে 1800 টকা, ৰেডি টু ৱেৰ নকৰাকৈ, খুবেই ধুনীয়া চিল্ক কটনৰ এইযোৰ। আপোনালোকে আপুনি এতিয়া কৰিব পাৰিব অনিতা বাইদেউ, 9100114647 ইয়াতে কৰি দিয়কচোন। আৰু এইযোৰ হৈছে 1800 টকা, আৰু এইযোৰ হৈছে খুব ধুনীয়া আমাৰ বিপণীৰ কাংকানৰ আটাইতকৈ দামী নুনিযোৰ, আৰু ধুনীয়াকৈ ডুমচুঙেদি কৰা, আৰু ব্লাউজতো খুব ধুনীয়াকৈ বুটা কৰা আছে। ইয়াৰ দাম হ'ব 6300 টকা, ৰেডি টু ৱেৰ পাব কিন্তু 6300 টকা, মানে চিলাই পঠিয়াইছে ধেমাজিৰ পৰা, খালি দহিটো কৰি দিলেই হ'ব আমাৰ। আৰু এইযোৰ হৈছে 2200 টকা, ৰেডি টু ৱেৰ নকৰাকৈ। নুনি কটন ৰেডত দেখুৱাবচোন, নুনি কটন ৰেডত দেখুৱালোঁ নেকি বাৰু? আৰু এইযোৰ হৈছে কটনত টচ বোৱা, ইয়াতে কিন্তু অকণমান দীঘল দীঘলকৈ গাড়ী দিয়া চেক এটাও আছে, ইয়াতে ঘিচা আৰু এৰি এৰি কৰা এই ধুনীয়া যোৰা ল'ব পাৰিব 4200 টকাত। অঞ্জু গুড শুভমহালে, শুভমহালে নাম্বাৰটো স্ক্ৰীণশ্বটত, স্ক্ৰীণশ্বটত দিয়ক, অঁ সেইটো স্ক্ৰীণত দিয়ক, মই স্ক্ৰীণত আজি দিবলৈ পাহৰি থাকিলোঁ। এইযোৰ হৈছে কটন টচ 4200 টকা, আৰু এইযোৰ হৈছে কটন টচৰ ধুনীয়া যোৰা 4200 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ নুনি, খুবেই ধুনীয়া, আৰু এই পিয়ৰ নুনি আজিৰ বাবে আপোনালোকক 4000 টকাত দিয়া হৈছে। যদি ভাল পাইছে স্ক্ৰীণশ্বট লৈ আমাক যোগাযোগ কৰিব পাৰে, আমাৰ নাম্বাৰ হৈছে 9100114647। এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ নুনি, যিটো আমাৰ সদায় এভাৰগ্ৰীণ যোৰা, 4500 টকা, ৰেডি টু ৱেৰ নকৰাকৈ। কটনৰ যোৰা কেইটামান দেখা না, পিয়ৰ কটনৰ নতুন ডিজাইনৰ, আৰু এইযোৰ হৈছে খুব ধুনীয়া 4500 টকাত ল'ব পাৰিব। দীপা পেপু গুড মৰ্ণিং, 4200 টকাত ল'ব পাৰিব। কালি মই কটনৰ কাপোৰ দেখুৱাম বুলি ওলাইছিলোঁ, আকৌ কোনোবাই ভৰাই থৈ দিলেগৈ নহয়। ইয়াৰ দাম হৈছে 4000 টকা, ৰেডি টু ৱেৰ নথকাকৈ, 4000 টকা, ৰেডি টু ৱেৰ নথকাকৈ ল'ব পাৰিব পিয়ৰ নুনিৰ এইযোৰা। এইযোৰ হৈছে পিয়ৰ নুনি ডবোৱা মৰা, আৰু এই ডবোৱা মৰা পিয়ৰ নুনিযোৰা ল'ব পাৰিব 4500 টকা। আৰু মোক লাইফত সহায় কৰিছে মনীষাই, মই নামটো ক'বলৈ পাহৰিয়ে গৈছোঁ, তেতিয়া আপোনালোকৰ সুবিধা হ'ব, ধৰক ক'ব যে মনীষাই দেখুৱা দিনাখন আছিলে। আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ নুনি, 4000 টকাত ল'ব পাৰিব, 4000 টকা। এইযোৰ হৈছে কটন কেঁচাপাটৰ, 3050 টকাত ল'ব পাৰিব, খুব ধুনীয়া এইযোৰা কিন্তু ৰেডত, অলপ আগতে ৰেডৰ কথা কৈছিলে যে 3050 টকা, ৰেডি টু ৱেৰ নকৰাকৈ। এইযোৰ হৈছে কটন কেঁচাপাটৰ ধুনীয়া যোৰা, 3050 টকাত ল'ব পাৰিব, ৰেডি টু ৱেৰ নকৰাকৈ। এইযোৰ হৈছে খুব ধুনীয়া কটন কেঁচাপাটৰ, একদম চিম্পুলত গহীন কাপোৰ, 3050 টকাত ল'ব পাৰিব, ৰেডি টু ৱেৰ নকৰাকৈ, 3050 টকাত ল'ব পাৰিব। এইযোৰ হৈছে য়েল্ল' কালাৰত, পিয়ৰ কটন নিচিনা দেখিছোঁ, অঁ পিয়ৰ কটনৰ য়েল্ল'ত খুব ব্ৰাইট ধুনীয়া এইযোৰ কাপোৰ, 2200 টকাত ল'ব পাৰিব পিয়ৰ কটনৰ এইযোৰ কাপোৰ, 2200 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচাপাটৰ খুব ধুনীয়া হেভি যোৰা, আৰু এই হেভি যোৰা ল'ব পাৰিব 3400 টকাত, 3400 টকাত ল'ব পাৰিব। আৰু আপোনালোকে নিজৰ মন পচন্দৰ কাপোৰ আমাৰ গুৱাহাটী বিপণীটো আহি ল'ব পাৰিব। আমাৰ গুৱাহাটী বিপণীখন হৈছে বেলতলা ৱাৰ্লেছ কেফচি জাষ্ট অপজিট,
বা ট্রিনিটি স্কোয়ার বলে আপনাদের গুগল ম্যাপত মারিলেও পাব। আর আজি আমার রাতে লাইফ ইয়াতে সামরিল। সকলে ভালো থাকক, টেক কেয়ার।